হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা আমৰ আচাৰ ৰেচিপি। আৰু আচাৰ বনাবলৈ এয়া ছাদৰ ওপৰৰ ৰ'দত আমখিনি শুকাব দিছোঁ। তেনেহ'লে আপোনালোকক আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। আশা কৰোঁ আপোনালোকে আজিৰ আমৰ আচাৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আমৰ আচাৰ বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই আধা কেজি কেঁচা আম লৈছোঁ। আপোনালোকে আচাৰ বনাবলৈ যিকোনো কেঁচা আম ব্যৱহাৰ কৰিব পাৰে। এই আমকেইটা মই আগতে ভালদৰে পানীৰে ধুই চাফা কৰি লৈছিলোঁ। এতিয়া আমকেইটা বাকলিৰে সৈতে কাটি ল'ম। এই আমকেইটা কাটাৰ আগতে মই একেবাৰে পানীখিনি ভালদৰে শুকুৱাই লৈছিলোঁ। আমখিনি কিন্তু অকণমানো পানী লাগি থাকিলে আচাৰখিনি বেয়া হৈ যাব পাৰে। এতিয়া আমটোৰ প্ৰথমে এইদৰে দুটা ফাল কাটি ল'ম। আমৰ গুৰিটো কাটি লৈছোঁ। আৰু এতিয়া মাজেৰে এইদৰে কাটি ভিতৰৰ গুটিৰ অংশখিনি এৰুৱাই ল'ম। গুটিখিনি বেছি কোমল হ'লে আচাৰত দিব পৰাও যায়। এতিয়া মিডিয়াম চাইজত আমটো টুকুৰা টুকুৰা কৰি কাটি ল'ম। আপোনালোকে আমখিনি অলপ ডাঙৰকৈ বা অলপ সৰুকৈ যেনেকৈ বিচাৰে তেনেকৈ কাটি ল'ব পাৰে। কিন্তু আমখিনি কাটোতে খুব বেছি সৰু সৰু কৰি কাটি ল'ব নালাগে। এয়া মই গোটেইখিনি আম কাটি ল'লোঁ। এতিয়া কিন্তু আমখিনি আৰু ধুব নালাগে। এইখিনি ৰ'দত অলপ শুকাব দিম। এয়া মই ৰ'দত এখন চালনীৰ ওপৰত কটনৰ কাপোৰ এখন দি লৈছোঁ। কাপোৰখনৰ ওপৰত আমৰ টুকুৰাখিনি অলপ বহলাই দি ল'ম। এতিয়া মই আমখিনিত হালধি বা নিমখ একো সানি লোৱা নাই। আচাৰখিনি বেছিদিন ভালে ৰাখিবলৈ এইদৰে আমখিনি 4 ঘণ্টামান ৰ'দত শুকাবলৈ ৰাখি দিম। আৰু ডাৱৰীয়া বতৰত আমখিনি ফেনৰ তলতো শুকাব দিব পৰা যায়। এয়া চাওক 4 ঘণ্টামান পিছত আমৰ পানীখিনি একেবাৰে ভালদৰে শুকাই গৈছে। আমখিনি কিন্তু ইয়াতকৈ বেছি শুকাই পেলাব নালাগে। এইখিনিতে আচাৰ বনাবলৈ ৰেডি হৈ গৈছে। এতিয়া আগতে আচাৰত দিবলৈ মছলাখিনি বনাই ল'ম। কেৰাহী এটাত 2 চামুচ বগা সৰিয়হ দি ল'লোঁ। ধনিয়া গুটি 2 চামুচ দিছোঁ। এয়া 1 চামুচ জিৰা গুটি দিছোঁ। 2 চামুচ চব গুটি দিলোঁ। আৰু লগতে এয়া 1 চামুচ মেথি গুটি দি ল'লোঁ। এই মছলাখিনি সেমেকা ভাৱটো যোৱালৈ 1 বা 2 মিনিটমান কম জুইত ভাজি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ। আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এয়া মছলাখিনি আমাৰ ভজা হৈ গৈছে। গেছটো অফ কৰি দিছোঁ। এতিয়া এইখিনি অকণমান ঠাণ্ডা হ'লে গুড়ি কৰি ল'ম। এয়া চাওক মছলাখিনি মই মিক্সাৰ গ্ৰাইণ্ডাৰত গুড়ি কৰি ল'লোঁ। যিহেতু মছলাখিনি আচাৰত দিবলৈ ব্যৱহাৰ কৰিম সেইবাবে মছলাখিনি খুব বেছি মিহিকৈ মই গুড়ি কৰি লোৱা নাই। এইফালে আচাৰত দিবলৈ আধা কাপ মিঠাতেল কেৰাহী এটাত দি ল'লোঁ। তেলখিনি এতিয়া অলপ সময় গৰম কৰি ল'ম। এয়া তেলখিনি গৰম হৈ আহিছে। এতিয়া গেছটো অফ কৰি তেলখিনি অকণমান ঠাণ্ডা কৰি ল'ম। আৰু তেলখিনিত এয়া আধা চামুচ কালজিৰা দি ল'লোঁ। লগতে এয়া অকণমান হিং দি দিছোঁ। এতিয়া এই মিঠাতেলখিনি একেবাৰে ঠাণ্ডা হোৱাৰ পিছতহে ব্যৱহাৰ কৰিম। এয়া কালজিৰা আৰু হিং দিয়া মিঠাতেলখিনি একেবাৰে ঠাণ্ডা কৰি ল'লোঁ। তেনেহ'লে এতিয়া আমৰ আচাৰখিনি বনাই লওঁ। এইখিনি শুকানে ভাজি গুড়ি কৰি লোৱা মছলাখিনি তেলখিনিত দি ল'লোঁ। হালধি 1 চামুচ দিছোঁ। এয়া জলকীয়া গুড়ি 2 চামুচ দিলোঁ। নিমখ 3 চামুচমান দিছোঁ। আৰু এয়া ক'লা নিমখ 1 চামুচ দিছোঁ। আপোনালোকৰ ওচৰত ক'লা নিমখ নাথাকিলে নিদিলেও হ'ব। তেতিয়া নিমখৰ পৰিমাণ অলপ বেছিকৈ দি ল'ব পাৰে। এতিয়া মছলাখিনি ভালদৰে এবাৰ মিলাই ল'ম। আৰু এইখিনি শুকাই লোৱা আমখিনি মছলাখিনি দি লৈছোঁ। আমৰ টুকুৰাখিনি ভালদৰে এবাৰ মছলা আৰু তেলৰ লগত মিলাই ল'ম। আচাৰখিনি বনাই থাকোঁতে আপোনালোকে নিমখৰ পৰিমাণটো এবাৰ চাই ল'ব পাৰে। আৰু প্ৰয়োজন হ'লে অলপ নিমখ পিছত দিবও পৰা যায়। এতিয়া এয়া আৰু আধা কাপ কেঁচা মিঠাতেল আচাৰখিনিত দি ল'লোঁ। আকৌ এবাৰ গোটেইখিনি মিলাই ল'ম। আচাৰখিনিত মই ভিনেগাৰ ব্যৱহাৰ কৰা নাই আৰু সেইবাবে আচাৰখিনি বেছিদিন ভালে ৰাখিবলৈ মিঠাতেলৰ পৰিমাণ অলপ বেছিকৈ ব্যৱহাৰ কৰিছোঁ। আৰু আপোনালোকে যদি ভিনেগাৰ ব্যৱহাৰ কৰে তেতিয়া মিঠাতেল অলপ কমকৈ ব্যৱহাৰ কৰিবও পাৰে। এয়া আমাৰ আচাৰখিনি বনোৱা হৈ গৈছে। এতিয়া আচাৰখিনি গ্লাছৰ বটল এটাত ভৰাই ল'ম। এই বটলটো মই ভালদৰে ধুই ৰ'দত এবাৰ শুকুৱাই লৈছিলোঁ। এই আমৰ আচাৰখিনি এতিয়া 3-4 দিনমান একেৰাহে ৰ'দত দি থাকিব লাগিব। আৰু আচাৰৰ তেল মছলাখিনি আমৰ লগত চামুচ এখনেৰে মাজে মাজে লৰাই দি থাকিব লাগে। তেতিয়া আমখিনিত গোটেইখিনি তেল আৰু মছলা ভালদৰে লাগি ধৰিব। এইদৰে বনোৱা আমৰ আচাৰ প্ৰায় এবছৰলৈ ভালে থাকে। আৰু এই আচাৰখিনি 15-20 দিনমান পিছতহে ভালদৰে কোমল হ'ব আৰু খাবলৈ বেছি সোৱাদ লগা হ'ব। তেনেহ'লে আজিৰ আমৰ আচাৰৰ ৰেচিপিটো আপোনালোকে কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ। আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব।
স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।